হয় বদালি জিলাৰ সামগ্ৰিক চৰকাৰৰ কামকাজসমূহৰ সম্পৰ্কত আমি আজি জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত কিছু পৰ্যালোচনা কৰোঁ নতুন জিলা সেইকাৰণে আগন্তুক দিনবিলাকত আৰু কৰিবলগীয়া বহুখিনি কাম আছে দুই এটা ঠাই আমি পৰিদৰ্শনো কৰিলোঁ আমাৰ স্থানীয় বিধায়ক তথা আমাৰ ৰাজ্যৰ জ্যেষ্ঠ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াৰ লগত ভৱানীপুৰৰ সন্মানীয় বিধায়ক ফণি তালুকদাৰ ডাঙৰীয়া আছিল আজি আমাৰ এই কাৰ্যসূচীত আমি ভৱানীপুৰ আৰু পাটাচাৰকুছি এই দুইখন জিলাতে দুইটা সমষ্টিতে দুখন ষ্টেডিয়াম নিৰ্মাণৰ কাম আমি হাতত লৈছোঁ এতিয়া আমি এই পাটাচাৰকুছিৰ এই ঠাই আজি পৰিদৰ্শন কৰিলোঁ আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে অসম চৰকাৰে অসমৰ কেইবাখনো কলেজত বিজ্ঞান শিক্ষা প্ৰসাৰৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছিলে আৰু আপোনালোক সকলোৰে সৌভাগ্যবান যে বজালি জিলাত হালবাৰী আৰু ভৱানীপুৰ দুখন মহাবিদ্যালয়ত বিজ্ঞান শিক্ষা আৰম্ভৰ কথা ইতিমধ্যে ঘোষণা হৈছে গতিকে আগন্তুক দিনত নিশ্চয় আপোনালোক সকলোৰে সহযোগত আমি বজালি জিলাক এখন অসমৰ ভিতৰতে উন্নত ৰাজ্য হিচাপে জিলা হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত আমি সকলো একেলগে কাম কৰিব লাগিব তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সন্মুখৰ পৰা আমাৰ সকলোকে নেতৃত্ব দিছে সকলোৱে মিলি আমি একেলগে কাম কৰাৰ কাৰণে আগবাঢ়িব লাগিব ভাৰত চৰকাৰৰ ধানৰ ক্ষেত্ৰত যি ন্যূনতম সমৰ্থিত মূল্য অৰ্থাৎ MSP সেই MSPৰ জৰিয়তে 1940 হাৰত ধান ক্ৰয় কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিলে ভাৰত চৰকাৰে আৰু সেই গ্ৰহণ কৰাৰ পিছত সেই সুবৰ্ণ সুযোগ আমি ল'ব পৰা নাছিলোঁ যোৱাবেলি মাত্ৰ 2,00,000 মেট্ৰিক টন ধানহে আমি কিনিবলৈ পাৰিছিলোঁ বা আমাৰ অসমৰ কৃষকে বিকাৰ এটা সুবিধা পাইছিলে কিন্তু এইবাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আশীৰ্বাদত আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰোক্ষ তৎপৰতাত আৰু লগতে আমাৰ বিভাগৰ সক্ৰিয় সহযোগত আমি ইতিমধ্যে ধান ক্ৰয় কৰাৰ কাৰণে 200 অধিক আমি ধান ক্ৰয় কেন্দ্ৰ ইতিমধ্যে আমি স্থাপন কৰিছোঁ আৰু আমি ধান ক্ৰয়ৰ ক্ষেত্ৰত যিহেতু একেবাৰে সৰলীকৰণ কৰা হৈছে আমি ধান ক্ৰয়ৰ ক্ষেত্ৰত আমাৰ কেবিনেটৰ জৰিয়তে আৰু আজিৰ তাৰিখৰ অৰ্থাৎ যোৱাকালিলৈ প্ৰথম অৱস্থাত আমাৰ ইয়াৰ গতিটো অহা নাছিল যদিও যোৱাকালিলৈ আমি 34,874 কুইণ্টল আমি ধান ক্ৰয় কৰিবলৈ সক্ষম হৈছোঁ আৰু এই ধান ক্ৰয় কৰাৰ ক্ষেত্ৰত যোৱাকালি আমাৰ FCI আছাম ফুড এণ্ড চিভিল ছাৰ্ভিচ কৰ্পৰেশ্যন লিমিটেড নাফেড মাৰ্কেটিং বোৰ্ড এই এনেকুৱাকৈ আমাৰ 4টা এজেঞ্চি ধান ক্ৰয় কৰিছে কিন্তু ধানৰ ক্ষেত্ৰত অসমৰ কৃষকসকলক পুনৰ আমি আহ্বান জনাইছোঁ যে তেওঁলোকে এগ্ৰিকালচাৰৰ বিষয়াসকলৰ গৈ পেলাই নামবোৰ যাতে পঞ্জীভূত কৰে কাৰণ নামবোৰ পঞ্জীভূত কৰাৰ পিছত তেওঁলোকে সেই ধানসমূহ নিশ্চিতৰূপে 4টা এজেঞ্চি কিনিবলৈ বাধ্য হ'ব আৰু এতিয়ালৈ আমি যিমান চাৰ্টিফিকেট ইছ্যু কৰিছোঁ আৰু সেই চাৰ্টিফিকেট ইছ্যুৰ আধাৰত যদি আমি চাওঁ আমাৰ টোটেল এতিয়ালৈ প্ৰায় 43,250 কৃষকে আমাক এপ্লিকেশ্যন দিছিলে আৰু তেওঁলোকে ধান বিক্ৰী কৰিম বুলি কৈছে আমাৰ প্ৰায় 1,21,780 কুইণ্টল ধান ইতিমধ্যে বিক্ৰী কৰিম বুলি কৈছে তাৰমানে ইতিমধ্যে আমাৰ যদিও 10,00,000 মেট্ৰিক টন ধান আমি ক্ৰয় কৰিব লাগিব গতিকে দুইটা আমি ৰবি আৰু খৰিফ দুইটা মিলি পেলাই অহা ছেপ্টেম্বৰলৈ 10,00,000 ধান আমি ক্ৰয় কৰিব পাৰিম আৰু এইটো যদি হয় তেতিয়াহ'লে আগন্তুক দিনত অসমৰ কৃষকক সকাহ দিয়াৰ কাৰণে আমি আগন্তুক দিনত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে ঘোষণা কৰিছে যে আমি যদি এইবাৰ যদি এই বছৰটোত যদি আমি 10,00,000 মেট্ৰিক টন ধান যদি আমাৰ অসমৰ কৃষকে যদি বিক্ৰী কৰে তেতিয়াহ'লে অহাবাৰলৈ আমি 20,00,000 মেট্ৰিক টনলৈ এই আমি সীমা ঊৰ্ধলৈ নিয়াৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰচেষ্টা চলাব মই সেইকাৰণে সদায় হয় অসমৰ কৃষকসকলক মই আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে তেওঁলোকৰ নামসমূহ যাতে তেওঁলোকে পঞ্জীভূত কৰে এগ্ৰিকালচাৰ বিভাগত আৰু একেবাৰে সৰলীকৰণ ব্যৱস্থা অকল জমাবন্দী কপিখন লৈ গ'লেই হ'ল আৰু নিজৰ যদি মাটি তেওঁলোকে পঞ্জীভূত কৰে এগ্ৰিকালচাৰ বিভাগত আৰু একেবাৰে সৰলীকৰণ ব্যৱস্থা অকল জমাবন্দী কপিখন লৈ গ'লেই হ'ল আৰু নিজৰ যদি মাটি নাথাকে কোনোবা যদি আধিয়া মাটি আছে আধিয়া মাটি হ'লে তেতিয়াহ'লে যাৰ নামত মাটি আছে সেই মানুহৰ মাটিৰ কাগজখন নি পেলাই গাঁওবুঢ়াই এখন চাৰ্টিফিকেট দি দিলে আমি ধানটো কিনিবলৈ বাধ্য হ'ম আৰু ধান বিকাৰ ক্ষেত্ৰত অকল আধাৰ কাৰ্ড আৰু আমাৰ পাছপোৰ্ট যিখন বেংক পাছবুক আছে সেইখন নিলে দুদিন বা তিনিদিনৰ ভিতৰতে তেওঁলোকে টকাসমূহ পাব গতিকে কৃষকক অসমৰ কৃষকক এই সুবৰ্ণ সুযোগ গ্ৰহণ কৰিবলৈ আমি বিনম্ৰ আহ্বান জনাইছোঁ আমি যি হাৰত ধান ক্ৰয় কৰিম বুলি ভাবিছিলোঁ এতিয়াও আমি লক্ষ্যত আমি উপনীত হ'ব পৰা নাই কিন্তু আমি আশা ৰাখিছোঁ আগন্তুক দিনত 10,00,000 মেট্ৰিক টন ধান আমি ক্ৰয় কৰিব পাৰিম ইতিমধ্যে আজি বজালিৰ এজন কৃষকে 250 ধান বিক্ৰী কৰিছে আপোনালোকৰ যোগান বিভাগৰ তাত
আর তেও এটা কথা কইছে যে এনে ধরনে যদি বিক্রি করে সুবিধাটো সরকারে অনাগত দিনত রাখে নতুন যে প্রজন্ম তেওলোক উৎসাহী হব অহাবারের পর কি যে খেতি হালি খেতি হোক রবি শস্য সকলের দুগুণ হব বলে তেও আশাবাদী হয়। ইতিমধ্যে আমি দেখিছো যে আমার যিসমূহ কৃষক সেই কৃষকসকলে পূর্বতে যেহেতু ধান বিক্রি করেছিলে মধ্যভোগীর জড়িয়ে বিক্রি করেছিল আর এনেকা যেহেতু সুযোগ পোৱা নাছিলে গতি আমার বজালী অঞ্চলের ইতিমধ্যে কৃষকে আগবাড়িছে আর সমগ্র কৃষকে এতিয়ালৈকে যে ধরনের রেজিস্ট্রেশন করে আছে আমি সেইটলৈ পেলাই খুবই আশাবাদী কারণ কেউ ১৮,৭৮৩ জন কৃষকে ইতিমধ্যে ধান বিক্রি করার কারণে রেজিস্টার্ড করেছে আর বজালীরপরা ১৭৫ জন কৃষকে ইতিমধ্যে ধান বিক্রি করার সিদ্ধান্ত লৈছে আর ১৭৫গৰাকী কৃষকে ইতিমধ্যে সুবিধা পাইছে। মই আশা রাখিছো যে অহাবার যাতে ধানবোর যাতে আগতীয়াকে বিক্রি করে নেদে কারণ কেউ বহুতে কঠিয়া যেটা রুয়ে কঠিয়া রোয়ার সময়তে বহু মধ্যভোগী আসলে কৃষকসল কিছু টাকা দিবলে সহায় করার ফলস্বরূপে ৫০০ টাকা মনত বিক্রি করবলগীয়া হয় গতি এটা ৫০০ টাকা মনত যদি বিক্রি করবলগীয়া হয় তো ১২০০-১২৫০ টাকা পায় কিন্তু এইবার আমি ১৯৪০ টাকা দিয়ে আছো অর্থাৎ প্রতি কুইন্টলত আমি ৭০০ টাকা অতিরিক্ত পয়া একটা সুযোগ আর এই যদি প্রত্যেকবার কৃষকের সংখ্যা যদি বাড়ি যায় তো জিডিপিও আগন্তুক দিনত বাড়ি বলে বিশ্বাসী আমার যেহেতু বজালী অঞ্চলত যেহেতু আমার ধান যেহেতু খুব সুন্দরভাবে হয় আর যার কারণে আমার এই ডিপার্টমেন্টত ইতিমধ্যে মই নিজে পাই আমি পাটাচার কিছু সমস্যা সাতটা ইতিমধ্যে ক্রয় সেন্টার ইতিমধ্যে আমি স্থাপন করেছো আমার পাটাচারকুচি পাঠশালা অঞ্চলের টিহু অঞ্চল গিয়ে এই ক্রয় সেন্টারসমূহের নিশ্চয় কৃষকে সুবিধা পাব বলে মানে আশাবাদী যে আমার জে জি এমর ক্ষেত্রে জল জীবনের ক্ষেত্রে আজি মানে যদি রিভিউ লো রিভিউ লো সুন্দর আমার অগ্রগতি আছে আমার যে এই বছরের যদি টার্গেট এই বছর টার্গেট আমার মার্চ মাহলে আমি রখব নালাগে আমি মানে ফেব্রুয়ারি মাহতে আমার বজালি জেলার যে দুটা সমষ্টির সেই টার্গেট আমি সমাপ্ত করব পাৰিম আর আমার যদি ২০২৪ চনের ভিতর যে আমার করবলগিয়া আছে আমি বজালি আমি ২৪ চনত নয় ২৩ চনতে পানি যোগান আঁচনি আমি সম্পূর্ণ করব পাৰিম সর্বমুঠ ৫৮,০০০ যে পরিয়াল ৫৮,০০০ পরিয়ালক আমি পানি দুটা সমষ্টি দিব পাৰিম। মাই নিউজ এনির বিশেষ অনুষ্ঠান আপনার সমষ্টি আপনার বিধায়ক আমি যাম প্রতিটি সমষ্টিলৈ কি কয় মন্ত্রী বিধায়কে কি কয় সাধারণ রাইজে প্রতিটি সমষ্টির উন্নয়নের গ্রাউন্ড জিরো রিপোর্ট অসীম কুমার ডেকার সহ বিশেষ অনুষ্ঠান আপনার সমষ্টি আপনার বিধায়ক।